আপনার মানে এটা অহংকার ভাব, সেইটো মই দুমাহ আগতে দেখিছিলো। শুনক এতিয়া, মই কিন্তু পয়সাত বিক্ৰী যোৱা মানুহ নহয়। এতিয়া কৈছো, মই তেখেতৰ পৰা পইচা লৈ মই বিক্ৰী যোৱা মানুহ নহয়। আৰু তেখেতে সেইটো মোক হাঁহেই নকৰিলে যে আপোনাক কিবা এটা দিওঁ, আপুনি মেনেজ কৰি আপুনি এইটোৰ পৰা বাদ দিয়ক। গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলো ভালেই আছে আৰু সকলো ভালে থকাটোৱে বিচাৰোঁ। কল্পনা দিকু ডেইলি ব্লগছৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া মই ভিডিঅ'টো ক'ৰ পৰা আৰম্ভ কৰিছোঁ আপোনালোকক ক'বলৈ ওলাইছোঁ। মোৰ পাছফালে এইটো চাওক, জনসংযোগ অফিচ, এইটো দেখিছেনে, জনসংযোগ ভৱন। আৰু ইয়াতে আহিছিলোঁ এটা কথাত, মই আহিছিলোঁ গুৱাহাটী বেলেগ কামত আৰু আহিছোঁ যেতিয়া এইটো কামো কৰি লৈ যাওঁ। সকলোৱে হয়তো গম পাইছে, আমাৰ মাজতে মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা এডভাৰটাইজ দিছিলে যে ইউটিউবাৰসকলক আমাৰ মানে কিবা এটা অনুদান হিচাপে দিব। এমাউণ্টটো কোৱা নকওঁ বাৰু এতিয়া আপোনালোকক। আৰু সেইটো কথাৰ কাৰণে আহিলোঁ এই অফিচলৈ। আৰু মোৰ লগত আহিছে কেইবাজনো লোক, কিন্তু এইটো বিষয়ে তেখেতসকলে সুন্দৰকৈ বুজাই দিছে, এখন ফৰ্ম দিছে। এখন 100K ছাবস্ক্রাইবার কমপ্লিট হৈ গৈছে, তেখেতসকলক এনেকুৱা এখন ফৰ্ম দিছে। মানে গোটেই এপটো মোবাইলৰ পৰা আমি ডাউনলোড কৰি ল'ব লাগিব, 3খন লাগিব বুলি কৈছিল নেকি, কি ভাইটিয়ে ভালকৈ বুজাই দিব বাৰু আপোনালোকক। ভাইটিয়ে ভিতৰত আছে, মই ওলাই আহিছোঁ বাহিৰলৈ। আৰু এই ফৰ্মখনত সকলোখিনি লিখা আছে, মোৰ এই ভিডিঅ'টো কিমান দিন হ'ল, মানে ইউটিউব খোলা কিমান দিন হ'ল, আৰু ইউটিউবৰ ভিউজ কিমান আহে, আৰু মানে সকলোখিনি ইয়াত লিখি দিব লাগিব। আৰু মই ডেইলি ভিডিঅ' কেইটাকে দিওঁ, মোৰ চেনেলত ভিডিঅ' কেইটাকে দিওঁ, সকলোখিনি ইয়াত লিখি কৰি পেলাই এই ফৰ্মখন ফিল আপ কৰিব লাগিব। আৰু ফিল আপ কৰি ইয়াত প্ৰথম পৰ্যায়ত দিব লাগিব। আৰু একচেপ্ট কৰে নে নকৰে, বহুত কথা আছে ইয়াত। একচেপ্ট কৰাৰ পাছত আকৌ ছেকেণ্ড পৰ্যায়ত আমি ফৰ্ম ফিল আপ কৰিব লাগিব, আৰু এমাউণ্টটো তেতিয়াহে তেওঁলোকে ক'ব। গতিকে সেইখিনি আপোনালোকক ক'লোঁ। অফিচৰ পৰা ওলাই পেলাই ইয়াতে যিহেতুকে কেণ্টিন আছে, তাতে ভালকৈ খালোঁ দেই। আৰু মোক খুৱাইছে, মোৰ ছাবস্ক্ৰাইবাৰ লগ পাইছিলে, তেখেতসকলে খুৱালে। আৰু এতিয়া ওলাই আহি পেলাই আপোনালোকক দেখাইছোঁ একদম এখন বহিয়ে আৰু দেই। ৱেবছাইটৰ মানে লিংক দিছে, সেই লিংকটোত 20টা পেজ ওলাইছে ইয়াত। আৰু সেই 20টা পেজত কি লিখা আছে আপোনালোকে সুন্দৰকৈ মই আপোনালোকক ক'ম বাৰু। মানে প্ৰত্যেকটো ভিডিঅ'ত মানে এবছৰত 10,000কৈ হ'লেও ভিউজ থাকিব লাগিব, তাৰপাছতে 1,00,000 ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ব লাগিব 22 তাৰিখৰ আগত বুলি কৈছোঁ দেই, মানে একদম 22 তাৰিখে লাষ্ট ডেট। সেইকাৰণে 22 তাৰিখৰ আগত আপোনালোক সকলোৱে আহি পেলাই ইয়াত জমা দিব 22 তাৰিখৰ আগতেই, নহ'লে আপোনালোকে পইচা নাপাব আৰু দেই, কৈ দিছোঁ। যিটোৱে নহওক, লাগিলে 5,000ই হওক 10,000ই হওক, মিনিমাম যেতিয়া আমি এইখিনি ফিল আপ কৰিম, আমাৰ কম্পিউটাৰত এইখিনি তেওঁলোকে যেতিয়া আকৌ ইয়াত কিবাকিবি কৰা প্ৰচেছ আছে বুলি কৈছে, তেখেতে ধুনীয়াকৈ বুজাই দিছে বাৰু, সেইখিনি কৰাৰ পাছত মই কিমান পাম কি কথা সেইখিনি তেতিয়াহে নিৰ্ধাৰিত হ'ব। এতিয়া তেওঁলোকে ক'ব নোৱাৰিব প্ৰত্যেকজন ইউটিউবাৰক কিমানকৈ পইচা দিব, সেইখিনি গোটেইখিনি মানে ডিটেইলছত আমি যেতিয়া ফৰ্ম ফিল আপ কৰি দিম, আৰু সেই ফৰ্ম ফিল আপ কৰাৰ পাছতহে তেওঁলোকে নিৰ্ধাৰিত কৰি দিব মই কিমান পোৱাৰ যোগ্য মানে মোৰ চেনেলটোৱে। সেইখিনিকে আপোনালোকক ক'লোঁ। আৰু আপোনালোকে চাগে ইতিমধ্যে কৰিছে সকলোখিনি কাম, কিন্তু আকৌ এবাৰ কৈছোঁ, 22 তাৰিখৰ আগতে আপোনালোকে ইয়াত জমা দিব লাগিব। আৰু মই ইয়াক সকলোখিনি কৰিয়ে ল'লোঁ, মই হয়তো কাইলৈ বা পৰহিলৈ আহি পেলাই আকৌ ইয়াত জমা দিমহি। গুৱাহাটীৰ পৰা আহি পালোঁহি এতিয়া ৰহা, আৰু ৰহা পাই পেলাই ভাবিছোঁ গাড়ীৰ ভিতৰৰ পৰাই ভিডিঅ'টো আপোনালোকক দুআষাৰ হ'লেও ক'ব লাগিব। ঘৰত বাৰু কমগৈ, কিন্তু গাড়ীৰ ভিতৰৰ পৰাও আপোনালোকক ক'ব লাগিব। এটা কথাৰ কাৰণে কৈছোঁ, এতিয়া মই যেতিয়া আজি ভিডিঅ'টোত আপোনালোকলৈ আগবঢ়াইছিলোঁ যে মই মহাদেৱৰ দ্বিতীয় পাৰ্টটো আপোনালোকলৈ আগবঢ়াম, কাৰণ বহুতে চাবলৈ ইচ্ছুক হৈ আছে যে মা দ্বিতীয় পাৰ্টটো আকৌ বনাবচোন, ভাল লাগিছে। তাৰপিছতে মই হ'ব বুলি আজি ভিডিঅ'টো যিহেতুকে দিলোঁৱেই, তাৰপিছতে কৈছে এইবাৰ যদি মই মহাদেৱৰ দ্বিতীয় পাৰ্টটো আপোনালোকৰ মাজলৈ আগবঢ়াওঁ, মোৰ ওপৰত বোলে পুলিচ কেছ কৰিব। গতিকে মই পুলিচ কেছ কৰিলে ভালেই পাওঁ বাৰু, কিহৰ ওপৰত কি ভিত্তিত পুলিচ কেছ কৰিব বুলি কৈছে নাজানো, কিন্তু যোনজনে মোক কমেণ্ট কৰিছে তেখেতকে কৈছোঁ, আপুনি কি ভিত্তিত কৰিছে, মোৰ নিচিনাকৈতো বহুত কেইজনে বনাই আছে, বহুত কেইটা চেনেলত বনাই আছে, তেখেতসকলৰ ওপৰত আপুনি কেছ নকৰি ডাইৰেক্ট একদম মোলৈ, আপোনাৰ ইমান চকু নাই, গতিকে মই আশা কৰিছোঁ আপুনি ভিডিঅ'টো দিয়াৰ পাছদিনাখনেই যাতে আপুনি মোৰ ওপৰত কেছটো দিয়ে দেই, প্ৰথম কথা সেইটো। আৰু দ্বিতীয় কথাটো এটা হ'ল, মোক বহুত ভাল লাগিছে আজি এটা মোলৈ হোৱাটছএপত এটা লিংক পঠাইছে এটা ভিডিঅ'ৰ, আৰু সেই মই যিহেতুকে ফেচবুকত ইমান এক্টিভ নাথাকোঁ, আপোনালোকক কৈছে ফেচবুকত মই ইমান এক্টিভ নাথাকোঁ, ইনষ্টাগ্ৰামতে অকণমান থাকোঁ বা ইউটিউবটো তেনেকৈ চাই থাকোঁ। তাৰপাছত আৰু সেই যেতিয়া লিংকটো মই অ'পেন কৰিছোঁ, তেতিয়া মই এটা ভিডিঅ' পালোঁ আৰু বহুত গঠনমূলক কথা কৈছে বাইদেউগৰাকীয়ে। আৰু এই বাইদেউগৰাকীয়ে যদি মোৰ ভিডিঅ'টো চায়, ডক্টৰ ববিতা সিনহা,
বহুত বহুত ধন্যবাদ জানাইছো বাইদেউ, আপুনি ইমান সুন্দরকে কথাখিনি আমার মাজলে মানে পঠাইছে, বার্তা প্রেরণ করেছে, বহুত ভাল লাগিছে। আর মোর কথাখিনি সহ আপনার আপনার একদম সকলখিনি কথা মোর লগত একমত, মানে মোর সতি মিলি গেছে, গতি বহুত ভাল লাগিছে। সেয়ে ভাবিছো আপনার ভিডিওটো আজি মই অকনমান মোর ভিডিওত শুনাম। আর মোর মোর যোন সকল ভিউয়ার্স তেখেত সকলে সাগে ইতিমধ্যে চাইছে, সেখানে মোক সুন্দর সুন্দর গঠনমূলক মোক কমেন্ট করেছে। আর যোন সকল অন্ধভক্ত মোক ইমান বেয়া বেয়াকে কমেন্ট করেছে, সেই অন্ধভক্ত সকলের কারণে আজি মই এই বিশেষকে বাইদেউগৰাকীৰ যোনটো লিংক ভিডিও, সেই ভিডিওটো মই শুনাম। গতিকে আপনাদের সেই ভিডিওটো শুনার পিছত মোক কেস করে, মোক কি কমেন্ট করে আপনাদের করব পারে, গতি মই শুনাম। আর সেইখানে মই এতিয়া যেহেতুকে গাড়িত আহি আছো, গাড়িত নুশুনাম বাৰু, ঘর সুন্দরকে ফ্রেশ মানে একদম কাপড় চেঞ্জ করে ধুনিয়াকে মুখ হাত ধুই একদম ধুনিয়াকে বহি পেলায় আপনাদের কথা পাতিব লাগিব। এতিয়া আহি আছো, আপনাদের দেখা পাইছে, গতি বলক এতিয়া সুন্দরকে আপনাদের ঘর কথা পাতি আছো, কোনে কেস করে কোনে কি করে সেটা আপনাদের ধুনিয়াকে মই ঘরতে কবকে পারিম। বলক আহি পেলায় ঘর পালোহি, পাই পেলায় আপনাদের যেহেতুকে মই গাড়ির ভিতরপরাই কৈছো আপনাদের মোট কথা আছে, এতিয়া মুখ হাত ধুই সুন্দরকে আহিলো আপনাদের ওসর কবলে কথাকিটা। আর এতিয়া প্রথমতে মই চশমাজো পিঁধি লব লাগিব, চশমাজো পিঁধি পেলায় আজি আপনাদের দেখাম মানে মই। আর মূলে সুন্দরকে কমেন্ট আহিছে, আর সেই কমেন্টের উপর এতিয়া মই আপনাদের কবলে ওলাইছো দেই। প্রথমতে মই আপনাদের কৈছো নিবেদিতা বর্মন, নিবেদিতা বর্মন মানে কিমান ডাঙৰ ছোৱালী হয় সেইটো হয়তো মই আপোনালোকক ক'ব নোৱাৰিম যিহেতুকে মই দেখা নাই। নিবেদিতা বর্মন তেখেতে লিখিছে, বাইদেউ আপোনাক কি কম, আর আপোনাক কি কম আৰু চেলুট জনাইছো, এনেকুৱা নারী লাগে আমার সমাজত দেই, মহাদেব বাবাক বিশ্বাস কৰোঁ কিন্তু ভগবানৰ নামত অন্ধবিশ্বাস কেতিয়াও নকৰোঁ, তেখেতে ব্যৱসায় কৰিছে ভগবানৰ নামত, বাইদেউ আপোনাক বহুত বহুত মৰম যাচিছো, তেখেতে আগতে সিম্পল আছিলে, তেখেত আগতে সিম্পল আছিলে, এতিয়া মন্দিরের মানুষ বাহিলে যে তেখেতৰ বাপরে বাপ, কি হাতত কি কানত কি মোচন, লাহে লাহে শিখা মজুমদার মুন্দাবাদ শিখা বাইদেউ গো বেক দেই। আর এখেত সকলের কারণে মই আকৌ ভিডিও বনাবলে মানে বাধ্য হওঁ কিছুমান কথাত আপোনালোকক কৈছো বাৰু দেই। আর এজনে লিখিছে আপনার, তেখেতৰ নাম হৈছে ৰুণু গগৈ, তেখেতে লিখিছে আপনার ভিডিওটো আজি চালো, আপনার কথাবোৰ একেবাৰে সঁচা, সকলো মেকিং, মই ছমাহমানৰ আগতে প্রথম গৈছিলোঁ, গৈ পেলাই দেখিলোঁ সেই গৰাকী ফটোয়া যেন অনুমান হল, মই একো নকৰাকৈ বাহিৰে বাহিৰে ঘূৰি আহিলোঁ, চাওক বাহিৰে বাহিৰে ঘূৰি আহিলোঁ। তারপরে লিখিছে মই হলে আপনার ভিডিও চাই বহুত ভাল পাও, তেখেতৰ নামটো হৈছে মই আপোনালোকক কৈছো ৰাধামণি গগৈ, ৰাধামণি গগৈয়ে লিখিছে মই হলে আপোনাৰ ভিডিও চাই ভাল পাওঁ আৰু আপোনাৰ লগত মই সকলো কথাতে একমত একমত, আৰু তেখেতৰ ঘৰ মোৰ ঘৰৰ ওচৰতে হয়, তেখেতক আমি কেতিয়াও বিশ্বাসেই নকৰোঁ, এয়া চাওক তেখেতৰ ঘৰৰ ওচৰৰে হয় নাজিৰাৰে হয়, তেখেতক আমি একেবাৰে বিশ্বাসেই নকৰোঁ দেই। তাৰপিছতে লিখিছে আপোনালোকক কৈ আছো দেই, আৰু এজনে লিখিছে ৰঞ্জিতা শইকীয়া, বাইদেউ মই শিৱসাগৰৰ আপোনাৰ লগত মই একমত, শিখা মজুমদাৰ ভগৱান নহয় তেওঁক সেৱা কৰিবলৈ, মন্দিৰৰ বাবাকহে আমি সেৱা কৰা উচিত। শান্তনু শইকীয়াক কৈছো আপুনি মোৰ ওপৰত কেচ দিয়ে কি করে কৰি থাকক, আৰু আপোনাৰ ঘৰ মোৰ ওপৰতো আপুনি কেচ দিব ন, মই কৈছো দেই মোৰ ওপৰত আপুনি কেচ দিব, শান্তনু নাথ আৰু শান্তনু শইকীয়াক কৈছো আপোনালোকে মোৰ ওপৰত কেচ দিব, আৰু আপোনালোকক মই ধন্যবাদ জনাইছো যে আপোনালোকে মোৰ ওপৰত কেচটো দিবলৈ ওলাইছে। এটা কথা মই আপোনালোকক এই ভিডিঅটো যোগেদি কওঁ, মই যাম আপোনালোকৰ লগত, আপোনালোকৰ ঘৰৰ এড্ৰেছটো মোক কওক, আৰু মই আপোনালোকত গৈ আপোনালোকে যেতিয়া মোৰ বিষয়ে মোৰ হৈ পেলাই আপোনালোকে থানাত কেচ দিম বুলি কৈছে, গতিকে মই একদম ওয়েলকাম জনাইছো আপোনালোকে দিয়ক, লাগিলে মোকো কব, ময়ো আপোনালোকৰ লগতেই গৈ পেলাই মই একদম চাৰেণ্ডাৰ কৰিম তাত দেই, মই কথা দিছো, আৰু মই গৈ আছো তাত প্ৰীতিভোজ খাবলৈ মোৰ জন্মদিনত, মইতো কৈছো বাৰু আজি ভিডিঅ'টোত, গতিকে মই প্ৰত্যাহ্বান জনাইছো তোমালোকে মোক মাতা তালৈ, তোমালোকৰ ঘৰৰ এড্ৰেছ দিয়া, মই নিজেই যাম তালৈ। শান্তনু শইকীয়া আৰু শান্তনু নাথ দুইজনকে কৈছো দেই। তাৰপাছতে আছে প্ৰিয়ামজিৎ শইকীয়া, তেখেতকো মই ভালদৰে কথাটো কৈ দিছোঁ, মই অকণমানো কেৰেপ নকৰোঁ, মই অকণমানো কেৰেপ এটা কাৰণেই নকৰোঁ, মোৰ জেগাত মই সঁচা,
মই অভিনয় কৰিছো, মই কিবা কৰিছো, এইটো মই কৈছো, ৰাইজে যি গম পাইছে পাইছে, মইতো কাৰো নাম মেনশ্যন কৰি কোৱা নাই। সেইখিনি কথা প্ৰথম ক'লো, আৰু মই অকণো ভয় নকৰোঁ, মই কৈছো, মই কৈছো, এতিয়াও 100% কৈছো, মই যোনখিনি কথা কৈছো, মই কথাখিনি কোৱাৰ আগতেই বেলেগে ভিডিঅ' বনাই অলৰেডি কৈয়ে থৈছে, সেই তাৰ প্ৰমাণটো মই এতিয়া দিবলৈ ওলাইছো। মোক আজি শ্বেয়াৰ কৰিছে, মই কৈছো মোৰ ফেচবুকত কথা ওলাইছে, এয়া চাওক, তেখেতৰ নাম হৈছে ডক্টৰ ববিতা সিনহা, আৰু তেখেতে ফেব্ৰুৱাৰী 22 তাৰিখে দিছে ভিডিঅ'টো, দেই আপোনালোকে শুনক, শুনি থাকিব আপোনালোকে, আপুনিও ধৰক অকণমান ভগৱানৰ প্ৰতি আপোনাৰ এনেকুৱা মানে ইউ নো কানেকচন এটা আছে, আপুনি সদায় মানে কথা আপুনি বহুত দীঘল হ'ব আত্মাতে, চ' এই এই সেই অহংকাৰ ভাৱটো কিন্তু সেইটো কিন্তু আপোনালোকে শুনিব দেই, বিশ্বাস নকৰিবা ইয়াক বিশ্বাস কৰিবা, ইট ইজ আপ টু দেম, নিজৰ বিশ্বাস আপোনালোকে শুনি থাকক, বেছিভাগ আমি চবেই আপুনি চাব আমাৰ ধৰ্মটো বুলি নহয় বহুত বেলেগ ধৰ্মটো মহাদেৱৰ ভক্ত বহুত বেছি, কাৰণ মহাদেৱক আমি সদায় এটা সৰল পদ্য বুলি ভাবোঁ, তেখেত এজন ইউ নো কাম কুল ইউ নো ক্ৰিয়েটৰ, আৰু যেতিয়া তেখেতৰ খং উঠে হি ইজ এ ডেষ্ট্ৰয়াৰ অলছো, কিন্তু মহাদেৱে ইমান নিবিচাৰে, আমি যেতিয়া জাগ্ৰত বুলি কওঁ সেইটো এটা বেলেগ বস্তু হয়, মোৰ অকণমানি জ্ঞানত মই ভাবোঁ মোৰ নিচিনা বহুতে এনেকুৱা ভাবিব, জাগ্ৰত বস্তুটো হ'ল ধৰক ইউ নো সামথিং মেৰিকল, সামথিং উইচ হেজ বিন ফাউণ্ড ফ্ৰম আণ্ডাৰনিথ ইয়া নট অফ থিংছ, ইমান এইটো এটা মানে শাস্ত্ৰৰ কথা, এইবিলাক ইমান আমি আমাৰ ইমান জ্ঞান নাই যে আমি ইমানখিনি কথা পাতিব পাৰিম, কিন্তু দুমাহ আগৰ পৰা মই ভাবিছিলোঁ যে ইয়াত এইটো এটা অকণমান কণ্ট্ৰভাৰ্চিয়েল ইছ্যু এটা হ'ব, আই ফেল্ট লাইক এণ্ড আই হেভ স্পোকেন টু লট অফ মাই ৱেল উইচেছ, আই থিংক দে উইল এগ্ৰি উইথ মি, বিকজ মই এটা বস্তু দেখিছিলোঁ যেতিয়া অনলাইন মই চাই থাকোঁ ভাল লাগে, বহুত ভক্তৰ আস্থা থাকে, ময়ো সেৱা কৰোঁ, মই ভাবা যেতিয়াই মই তেখেতৰ লাইভবিলাক ফেচবুকত আহে সদায় তেখেতক প্ৰণাম কৰোঁ, বিকজ মই নিজেও এজন শিৱ ভক্ত হয়, মই সৰুৰ পৰা মই পাথৰ যিকোনো পাথৰ এটা দেখিলে শিৱ বুলি মই পূজা কৰিছিলোঁ, ইৰেস্পেক্টিভ অফ ইউ নো নাজানো মই প্ৰসাদ বুলি পিঁয়াজো দিছিলোঁ বুলি মোক কয়, চ' হি ইজ ফৰগিভেন বিকজ এজ এ কিড, কাৰণ পিঁয়াজটো মোৰ কথা এইটো এটা প্ৰকৃতিৰ বস্তু যোনটো ভগৱানে সৃষ্টি কৰা বস্তু, চ' এইটো নিজৰ নিজৰ আস্থাৰ ওপৰত। আচ্ছা মই এতিয়া মেইন পইণ্টত আহোঁ, বহুতে কিবা কিবি ক'ব, মীৰাই কৃষ্ণৰ পাগলত যেতিয়া ইউ নো হৈছিলে মীৰাকো বহুতে ক্ৰিটিচাইজ কৰিছিলে, ইভেন গিৰিয়েকে পৰ্যন্ত তেখেতক বিষ খুৱাইছিলে, ইউ কেনট ৱৰশ্বিপ কৃষ্ণা, চ' দিজ আৰ দ্য থিংছ, চ' শিখা মজুমদাৰ বেজবৰুৱাক মই এটা কথা ক'ব বিচাৰোঁ, আপুনি বেয়া নাপাব, আপোনাৰ যিহেতু এটা প্ৰতিষ্ঠান, আপুনি যিহেতু এটা ভক্তি কৰি আপুনি এটা আস্থাৰ জাগা এটা আপুনি ক্ৰিয়েট কৰিছে, য'ত আপুনি ফিল কৰিছিলে যে আপোনাৰ ইণ্টেনশ্যনছ, মই ফিল কৰোঁ যে আপোনাৰ ইণ্টেনশ্যনছটো বেয়া নহয়, যিহেতু আপুনি ফিল কৰিছিলে যে বহুত মানুহে মন্দিৰত যাব নোৱাৰে, আপোনালোকে যদি ডিজিটেলত মানে ফোনৰ থ্ৰুদি আপুনি বাবা আপোনালোকে দৰ্শন কৰক, আপোনালোকৰ যদি কিবা হৈছে আপোনালোকে সেৱা কৰক, যদি আপোনালোকে ফল পাইছে, চ' দেট ইজ এভৰিথিং লাইক ইউ নো শ্বি, মেবি মই ভাবোঁ তেখেতৰ ইণ্টেনশ্যনছ ভাল আছিল, কিন্তু এতিয়া যিহেতু বিতৰ্কত আহিছে মই এটা কথা তেখেতক ক'ব বিচাৰোঁ, আপুনি কাম হ'ব একচুৱেলি লাগে, আৰু আপোনাৰ মানে এটা অহংকাৰ ভাৱ সেইটো মই দুমাহ আগতে দেখিছিলোঁ, শুনক এতিয়া, অহংকাৰ ভাৱটো কিন্তু সেইটো কিন্তু মানে একচেপ্টেবল আপোনাৰ মানে ভক্ত হিচাপে সেইটো একচেপ্টেবল নহয়, কাৰণ আপুনি যেতিয়া আৰতিখন দিয়ে দেখিছোঁ মই আপুনি আৰতি দিয়াৰ সময়ত এটা
এটা ভক্তি থাকে ন, সেই ভক্তিটো মই আপোনাৰ মুখত দেখা নাই। আপোনাৰ মুখত সদায় মই এটা অহংকাৰ, কাৰণ এটা ভক্তৰ মুখত সদায় এটা ইনোচেন্স আৰু এটা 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 নৰম ভাৱনা এটা থাকে, ভক্তি, ভক্তিটো যোনটো কয়। আপুনি কালিও মই দেখিছো আপোনাৰ সাক্ষাৎকাৰ এটা য'ত আপুনি কৈ আছে যে মই বাবা কেনেকুৱা কৰিছো, যি হওক আপোনাৰ আপোনাৰ যোনটো মানে ষ্টৰী আপুনি এলাবৰেট কৰি আছিলে, কিন্তু তাতে ধৰক মই আপোনাক কাণ কাটি দিম, দিজ আৰ দ্য থিংছ একচুৱেলি, এইবিলাক আপুনি ক'ব নালাগে। গড ইজ দেয়াৰ, হি চিজ দ্য ট্ৰুথ এণ্ড ইউ ন' লাইক হি ৱেইটছ। আৰু যোনে যদি এইটো এটা ইউন' যেতিয়া আপুনি আপোনাৰ কি কয় আপুনি যেতিয়া মাইক্ৰফোনত এনাউন্স কৰে তেনেকুৱা স্বাগতম, ইউন' অল দিছ থিংছ একচুৱেলি অকণমান আৰ্টিফিচিয়েলিটি লাগে। নেচাৰেল বস্তুত এটা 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 অৰা থাকে, ভেদিক অৰা এটা, সেই অৰাটো আমি মই মিছ কৰিছিলোঁ আপোনাৰ লাইফবিলাকত। আই হেভ অলৰেডি চিন যে আপুনি বহুত ইউ আৰ ভেৰি কনচিয়াছ এবাউট হাউ ইউ ডেকৰেট ইউন' গড এণ্ড ফুলছ দি, বহুত ধুনীয়া লাগে, ভাল লাগে, দেখোন মানে ইটছ ইটছ লাইক এ ডেকৰেটিভ পিচ। তাতে কিন্তু ইউন' আস্থা, ইয়েছ ডেফিনেটলি আপুনি মন্দিৰ ভাগ চাফা কৰা, ভগৱানক গা ধুৱাই দিয়া, দিজ আৰ অলছ' পাৰ্ট অফ আৱাৰ প্ৰেয়াৰ্ছ। কিন্তু কিন্তু ভোলে বাবা কিন্তু এটা এটা ভোলে বাবাৰ কিন্তু এটা ৰূপ আছে, তেখেত কিন্তু অকণমান ইউন' কি কি বুলি কয় অকণমান কেয়াৰলেছ, কেয়াৰফুলি কেয়াৰলেছ বুলি কয়, সেইটো এটা। আৰু আৰু এটা বস্তু আপুনি বিতৰ্কত অহাৰ কথা মোৰ লাগিছে দেই, বিকজ আপুনি ধৰক এনেকুৱা কৈছে, আপুনি বহুত মই দেখিছোঁ আপোনাৰ লাইফবিলাকত আমি দেখা পাওঁ যে আপোনালোকে ইফালে আহিব, সিফালে যাব, ইফালে নকৰিব, সিফালে নকৰিব, ডেফিনেটলি আপুনি এটা ডিচিপ্লিন এটা মেইনটেইন কৰিব লাগে। কিন্তু যেতিয়া আপুনি এইটো প্ৰফেচনেল হৈ যায় তেতিয়া কিন্তু তাতে আৰু আস্থাৰ মানে মানে জাগা নোহোৱা হয়। আপুনি যেতিয়া বস্তু এটা প্ৰফেচনেলি কৰা কৰিব লগা হৈ যায়, ইয়া আপুনি তাক যেতিয়া আপুনি এটা নিয়ম নীতিত বান্ধি দিয়া যায়, তেতিয়াহ'লে সেইটো আৰু সেই জাগাটো আৰু আস্থাৰ জাগা নহয়। মই ফিল কৰোঁ দেই, মই ভুল কৰি ভুল ক'ব পাৰোঁ। চ' আপুনি চাব মানে ভক্তিপীঠ ইয়াত যিকোনো জাগ্ৰত জাগাত আপুনি চাব, যেনেকুৱা কামাখ্যা। ববিতা সিনহা বাইদেউগৰাকীয়ে আজিৰ পৰা দুমাহৰ আগতে গম পাইছিলে যে এই মন্দিৰ ভাগৰ ওপৰত বিতৰ্ক হ'ব, কিন্তু মই ইমান দিন চোৱা নাছিলোঁ, মই আপোনালোকক কৈছে যিহেতুকে মই ফেচবুকত এক্টিভ নাথাকোঁ। আজি মানে মোলৈ এই ভাইটি এজনে এই ভিডিঅ'টো মোক লিংক পঠাইছে, আৰু সেই লিংকটোৰ আধাৰত যেতিয়া লিংকটো মই ক্লিক কৰিছোঁ তেতিয়া মই ইমান মোৰ ভাল লাগিছে এই বাইদেউগৰাকীৰ কথাখিনি, আৰু চাওক মোৰ মনৰ সকলো কথাখিনি বাইদেউগৰাকীয়ে কৈছে। গতিকে গতিকে এই অন্ধভক্তসকলে এতিয়া বাইদেউগৰাকীক উত্তৰটো কি বুলি দিব? মই কওঁতে যে মোৰ লগত ইমান লাগি আছে, ইমান লাগি আছে, এতিয়া আপোনালোকে এই বাইদেউগৰাকীক কি ক'ব? আৰু এই বাইদেউগৰাকীটো আৰু বহুতখিনি কথা কৈছে, গতিকে শুনক আৰু কি কৈছে। আপোনাৰ দৌল গোবিন্দ, ইয়া বৈশিষ্ট, ইয়া এক্সেট্ৰা এক্সেট্ৰা, আপুনি সদায় ভগৱান আপুনি যাব যেতিয়া আপোনাৰ ডেফিনেটলি কিছুমান বস্তু আপুনি নিব লাগে, সেইটো বেলেগ কথা। কিন্তু আপোনাৰ যোনটো আস্থা, আপুনি যোনটো এটা বিশ্বাস, যোনটো আপোনাৰ এটা প্ৰেয়াৰ, সেইটো কিন্তু আপোনাৰ মতে কৰিব। আপুনি যদি তাতে বান্ধি দিয়ে যে ইউ হেভ টু ডু দিছ, ইউ হেভ টু ডু দেট, ইউ হেভ টু দেন, যিমান চিধা চাধা হবি মোক সিমান সহজে পাবি, যিমান কমপ্লিকেটেড হবি সিমান তোমালোকে কষ্টকে পাবি। চবে মই ভাবো এটা মানে এটা মন্দিৰ য'ত মহাদেৱৰ এটা আগমন হৈছে, এইটো এটা বহুত ডাঙৰ কথা। কিন্তু হোৱাৰ পিছত যদি তাতে যদি আপুনি সেই বস্তুটো ধৰি নাৰাখে, কিন্তু তাতে ভগৱানো নাথাকিব। সেইকাৰণে মই ভাবো আপোনাক মই এটা ৰিকুৱেষ্ট কৰোঁ, যিহেতু আপুনি এটা আপুনি ব্লেছড, আপোনাক এটা ভগৱানে এটা শক্তি দিছে তেখেতক ছাৰ্ভিচ দিবৰ কাৰণে, তেখেতক মানুহে আহি পূজা দিবৰ কাৰণে, ইয়া আপুনি এটা মানে এটা ভক্তি দিবৰ মানে ভক্তি দিবৰ কৰিবৰ কাৰণে, চ' আপোনাক আপোনাক এইটো ভগৱানে দায়িত্ব দিছে। প্ৰবেবলি মোৰ লাগিছে এণ্ড দেট ইজ দ্য অনলি থিং ফৰ উইচ আই থিংক ইউ আৰ ইন টু কণ্ট্ৰভাৰ্চি। আৰু এটা মই কথা কওঁ,
মানুহ এগৰাকীৰ গাত উঠিছে, তেখেতে উঠি তেখেতে কৈ আছে যে তোমালোকে যিমান বিতৰ্ক কৰিবা ইমান কৰিবা। চি শিখাম মজুমদাৰক মই এটা কথা ক'ব বিচাৰিছো, ভগৱানৰ ল'ৰা ছোৱালী আমি চবেই, কোনো ক'ব নোৱাৰি যে ক'ব নোৱাৰে যে শিৱৰ ছোৱালী মই, শিৱৰ ভক্তই মই, আৰু কোনো নহয়, ন। আৰু তেখেতে যোনটো ধৰণত ইউনো যোগিছে, তেখেতে যেনেকুৱা কৈ আছে, মই এজ এ স্পিৰিচুৱেল হিলাৰ ইয়া এজ এ কানেক্টৰ, আমি আমিও সাধনা কৰোঁ, আমি মেডিটেশ্যন কৰোঁ, এটা কানেকশ্যন আছে, আই কেন ফিল দেট দেট ইজ নট নেচুৰেল, দেট ইজ নট নেচুৰেল। আৰু তেখেতৰ গাত ভগৱান উঠা নাছিলে, আৰু মই মই ৰিকুৱেষ্ট কৰোঁ যে ভগৱানক লৈ আপোনালোকে পলিটিক্স নকৰিব। গতিকে আপোনালোকে শুনা পাইছে মই যোনখিনি কথা কৈছোঁ সেই একেই কথাখিনি বাইদেউগৰাকীয়ে কৈছে। এতিয়া আৰু বাকীখিনি নুশুনাম, আৰু আৰু বহুত আছিলে। ভগৱানক লৈ আপোনালোকে খেলা নকৰিব, শুনক, কাৰণ তেওঁ আহি পেলাই একো নকয় ডাইৰেক্টলি, কিন্তু তেওঁ যদি কাৰোবাক পঠায়, আপুনি আপোনাক এইটো ভগৱানে দায়িত্ব দিছে যে আপুনি কনভে। সো মই এইখিনি কিন্তু মই চেলেঞ্জ কৰি ক'ব পাৰোঁ যে সেই মানুহগৰাকীক মই ক'ব বিচাৰোঁ, ভগৱানক লৈ আপুনি খেলিব নোৱাৰে, আপুনি ভগৱানক লৈ নেখেলিব। গতিকে আপোনালোকে শুনিলে, যদিহে আপোনালোকে এই বাইদেউগৰাকীৰ ফুল ভিডিঅ'টো চাবলৈ বিচাৰিছে তেনেহ'লে আপোনালোকে ফেচবুকত পাব, ফেচবুক পেজ ডক্টৰ ববিতা সিনহা বুলি আছে বাইদেউগৰাকীৰ পেজটো। আৰু মই এতিয়া আপোনালোকক ক'বলৈ ওলাইছোঁ দেই, ইমান সুন্দৰকৈ বুজাই দিছে আৰু মোলৈ ইমান ধুনীয়া ধুনীয়া কমেণ্ট আহিছে, আৰু যোনসকলে মোক এই বেয়াকৈ মন্তব্য দিছে তেখেতসকল অইন কোনো নহয় আমাৰ সেই মন্দিৰ ভাগৰ, সেই মন্দিৰ ভাগৰ স্বত্বাধিকাৰীগৰাকীৰ অন্ধভক্তসকলে দিছে। গতিকে মই আপোনালোকক কৈছোঁৱে, মইতো আৰু মোৰ ইমান কোনো কেৰেপ নপৰে, সেই যি কৰে যোনে যি কয় কৈ থাকক। এতিয়া আমি ব্যস্ত হৈ আছোঁ ছেকেণ্ড পাৰ্টৰ শ্বুটিঙত দেই, সেই ছেকেণ্ড পাৰ্টটো চাবলৈ বহুতে মানে মোক কমেণ্ট কৰিছে যে মা সোনকালে আহিব লাগে ছেকেণ্ড পাৰ্ট, সোনকালে আহিব লাগে ছেকেণ্ড পাৰ্টটো। গতিকে অতি সোনকালে আপোনালোকে ছেকেণ্ড পাৰ্টটো পাব। এতিয়াতো আপোনালোকক ক'লোৱে গোটেইখিনি হয়, গতিকে মই ভিডিঅ' বনাই থাকিম, আৰু মোৰ মনত যিখিনি হৈছে বহুতে মোক প্ৰকাশ কৰিছে যে আমি তালৈ গৈ আমুক পালোঁ, আমি তালৈ গৈ আমুক পালোঁ, আৰু যোনে যোনে কমেণ্ট কৰিছে সেই কমেণ্ট কৰাসকলৰ নামসমূহ আপোনালোকক এটা দুটাহে পঢ়াইছোঁ, আৰু বহুত তেনেকুৱা কমেণ্ট আছে। কাৰণ মই আজি কমেণ্টসমূহ এটা কাৰণেই নকলোঁ, এই বাইদেউগৰাকীৰ যোনভাগ ভিডিঅ' সেই ভিডিঅ'ভাগ আপোনালোকক শুনাম কাৰণে বহুত দীঘল হৈ যাবৰ কাৰণে কমেণ্ট কোৱা নাই, গতিকে কাইলৈ ক'ম আপোনালোকক। আৰু আপোনালোকে পায়ে থাকিব মোৰ ভিডিঅ', মই অন্যায় বিৰুদ্ধে মাত মাতিমেই, হ'ব পাৰে মোৰ এইটো ব্লগ চেনেল, ডেইলি ব্লগ কি হয় কি নহয় সকলোখিনি দেখাওঁৱে মই আপোনালোকক, তাৰ ভিতৰতো অন্যায় বিৰুদ্ধে মই অকণমান মাত মাতিমেই, অকণমান নহয় সৰহকৈ মাত মাতিম। আৰু এতিয়া মই আপোনালোকক কৈছোঁ, বহুতে মোক কৈ আছে আপুনি কা আন্দোলনৰ কথা নকয়, কিয় কা আমাৰ বলবৎ হ'ল, কাখন যিহেতুকে আমাৰ এতিয়া বলবৎ হ'ল, হয়নে নহয়, বলবৎ হোৱাৰ লগে লগে এতিয়া কি হ'ল, আমিতো এতিয়া কোৰ্টৰ ৰায়লৈ বাট চাব লাগিব, কা আমি নামানো, মই এতিয়া কৈছোঁ অপেন আপোনালোকৰ ভিডিঅ'টোৰ যোগেদি কৈছোঁ কা আমি নামানো। গতিকে আপোনালোকৰ এতিয়া এটা কথাৰ কাৰণে ধৈৰ্য ধৰিব লাগিব, আমাৰ ৰায়টো কি আহে, আমাৰ কোৰ্টৰ পৰা ৰায়টো কি আহে, গতিকে সেইখিনিলৈ আমি বাট চাব লাগিব। আৰু দ্বিতীয় কথাটো কৈছোঁ, বহুতে কৈছে সুদৰ বিৰুদ্ধে বোলে আমাৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে এতিয়া একো একশ্যন ল'ব নালাগে, আমাৰ কল্পনা বাইদেউগৰাকীয়ে ল'ব। অঁ ল'ম, যাক মুখৰ আগত পাম, বিপদ পৰি থকা, বিপদত যোনসকল পৰি থাকে, যোনসকল মোৰ ওচৰলৈ আহে, তেখেতসকলৰ কাৰণে যদি মই এষাৰ বেলেগক কৈ পেলাই যদি তেওঁক অকণমান পৰিত্ৰাণ কৰাব পাৰোঁ, মই কিয় মাত নামাতিম। তোমালোকৰ ওচৰত কোনোবাই ক'লে তোমালোকে চকু মুদি থাকিব পাৰা, মুখ বন্ধ কৰি থাকিব পাৰা, কিন্তু মই নোৱাৰোঁ। মোৰ ওচৰত যেতিয়া বেলেগ এগৰাকী মহিলাই কানি কানি ক'ব বাইদেউ এনেকুৱা বাইদেউ এনেকুৱা, মই সেই তেখেতসকলৰ ওচৰত মই হাঁহি থাকিব লাগিব নেকি, তেখেতসকলৰ ওচৰত মই একদম মই ভালকৈ থাকিম, তেখেতসকলক মই দুখত থাকিবলৈ দিম নেকি। গতিকে মই মাত মাতিমেই, যোনেই যি কয় কৈ থাকক, এখন কাণে শুনি এখন কাণে উলিয়াই দিওঁ। যোনজন ল'ৰাৰ কথা মই কৈছোঁ ইতিমধ্যে মই কৈয়ে দিছোঁ ভিডিঅ'ত, তেখেতে মোৰ ওপৰত কেছ ফাইল কৰিব যদিহে মই ছেকেণ্ড পাৰ্টটো আপোনালোকলৈ দিওঁ। মহাদেৱৰ বিষয়ে যি বনাইছোঁ আমি কমেডি বা মনোৰঞ্জনৰ, আপোনালোকক মনোৰঞ্জন দিবৰ কাৰণে, আৰু মনোৰঞ্জনৰ যোগেদি এটা সত্য আপোনালোকক বাৰ্তা দিবলৈ প্ৰেৰণ কৰিছোঁ, একদম সঁচা কথা কৈছোঁ। আজিকালি কি হৈছে গম পাইছেনে নাই, মন্দিৰৰ নামত
পয়সা ভক্ত সকলে বহুত দিয়ে, সেখানে বিজনেস তো এক নম্বরত মন্দিরক নামক লো পেলায় করে। আর মঠ মন্দিরের নামত বহুতো টাকা পয়সা যেটা আহে সেইটো ব্যবসায়তকে আর ডাঙর ব্যবসায় একো নাই। বহুতে মোক কৈছে মন্দির এটা বনাই নলক, ভগবানের নামত দুই নম্বরে নকরো, ভগবানের নামত মই পয়সা নঘটো, যিখিনি ঘটো মই দোকান দি পেলায় ঘটিম বা বেলেগ কিবা কিবি ব্যবসায় করে ঘটিম, কিন্তু ভগবানের নামত মই কিয় করিম। বহুতে কৈছে ভগবানের নামত তই আমুক করেছ, ভগবানের নামত তই তামুক করেছ, তোক ভগবানে চাব। কিন্তু কৃষ্ণ প্রভু মই কৈছো ভগবানের ভিডিও যেতিয়ার পৰা মই আপোনালোকৰ আগলে প্রেরণ করেছো তেতিয়ার পৰা মোৰ বন্ধ হৈ থকা কাম সমূহ খোল খাইছে, গতিকে মোৰ ইমান ভাল লাগিছে, মই বহুত খোল খাই গৈছে, মোৰ বহুত খোল খাই গৈছে একদম বন্ধ থকা কাম সমূহ। গতিকে এতিয়া চাওক ভগবানে মোক চকু মেলি চাইছেনে, মোক চকু বন্ধ কৰি পেলাই আশীর্বাদ দিছে, আপোনালোকলে ঠেলি দিলো বাৰু সেইটো। আপোনালোকক আৰু এটা কথা কৈছো দেই, মোৰ গাত এনেকুৱা ভাগ এনাৰ্জি দিছে, চাওক এতিয়া কেইটা বাজিলেহি, মানে ভাত পানী বনাই আছে বাৰু দেই, যেহেতুকে মই আপোনালোকক কৈছো মোৰ সহকাৰী এগৰাকীও থাকে বুলি ভাত পানী বনাই আছে, আৰু মই এতিয়া আপোনালোকক কৈছো ইমান ৰাতি হৈ গ'ল, এই ৰাতি হওঁতেও কিন্তু মোৰ এনেকুৱা এটা এনাৰ্জি পাওঁ যেতিয়া মই এই ভাগৰ ওপৰত ভিডিঅ' বনাবলৈ আহোঁ নহয়, আপোনালোকৰ আগত ইমান এটা সুন্দৰ এনাৰ্জি পাওঁ, এয়াতো ভগৱানে দিব লাগিব মোক শক্তি, কারণ ভগবানে শক্তি দিয়ার কারণে মই আপনাদের ওসব দুআসার কব পাৰিছো, আৰু ভগবানে এটা কারণে মোক শক্তি দিছে, তেওঁ নামত বহুতেই দুর্নীতি হৈছে, ভগবানের নামত বহুত দুর্নীতি হওয়ার কারণে ভগবানে মোক পঠিয়াইছে যে তই দুআসার কচোন কিয় মোৰ নামত ইমান লুটিপুটি খাইছে, মোক কিয় ইমানখিনি মানে বিকৃতি রূপ ধৰিছে, মানে বিকৃতি রূপ দিয়ার নিচিনা হৈছে। কারণ চাওক ভগবান শিব বাবা একেবারে কত থাকে আপনাদের কইসে কেয়ারলেস, এ আমার ববিতা সিনহা বাইদেউগৰাকীয়ে কৈছে শিব বাবা সবতকে যদি শিব অপরিপাটিকে থাকার ভিতর আমার ভগবানের ভিতর আমার শিব বাবায় অপরিপাটিকে থাকে, আর শিব বাবায় বেলপাতটা দিলে যেটা সন্তুষ্ট হয় আমিনো শিব বাবাক ইমান জাক জমক করে পেলায় অনলাইনত এনেকুৱা করম অনলাইনত তেনেকুৱা করম, যদি সেইটো ব্যবসায় ভিত্তিক নহয় ডিজিটাল মন্দির যদি নহয়, মানে মই এটা কথা কৈছো দেই এতিয়া আকৌ একদম মনলৈ আহি গৈছে, সেই মন্দির ভাগৰ নামেই হৈছে ডিজিটাল মন্দির, আৰু সেই ডিজিটাল মন্দির ভাগত যেহেতুকে তেখেতে নিজে ভিডিও বনাই বনাই প্রচার কৰি আছে যে এই মন্দির ভাগলৈ আহক, এই মন্দির ভাগ বহুত জাগ্রত, ঠিক আছে আমিও বিশ্বাস কৰোঁ জাগ্রত, কিন্তু তেখেতে যিটো প্রচার কৰিছে মোক প্রচার কৰিবলৈ কিয় নিদিলে তালৈ যাওঁতে, মই পোনপটীয়াকে প্রশ্ন কৰিছোঁ অন্ধভক্তসকলক, যেতিয়া মই তালৈ গৈছো ডিজিটাল মন্দিৰত মোক ভিডিও বনাবলৈ কিয় নিদিলে, কাৰণ মোৰ পাছততো বহুত কেইগৰাকী তালৈ গৈ ভিডিও বনাইছে, আৰু সেই যোন কেইগৰাকী তালৈ গৈছে তেখেতসকলৰ লগতো তেওঁ সুন্দৰকে হাঁহি হাঁহি ভিডিও বনাইছে, নে তেখেতসকলৰ লগত যিকেইটা প্ৰশ্ন কৰিবা মেকিং কৰি থৈছিলে আৰু মোৰ লগত মেকিং কৰিব নোৱাৰে, এটা কথাই কৈছোঁ মই কিন্তু পইচাত বিক্ৰী যোৱা মানুহ নহয়, এতিয়া কৈছো মই তেখেতৰ পৰা পইচা লৈ মই বিক্ৰী যোৱা মানুহ নহয়, আৰু তেখেতে সেইটো মোক হাঁহেই নকৰিলে যে আপোনাক কিবা এটা দিওঁ আপুনি মেনেজ কৰি আপুনি এইটোৰ পৰা বাদ দিয়ক আপুনি বিতৰ্ক নকৰিবা, সেইটো কিন্তু নহয়, তেখেতেও জানে সেইটো কথা, সেইকাৰণে মোক আগতীয়াকে মানে একদম তেখেতৰ গেটত থকা মানুহলৈকে মোক কৈছে যে ইয়াত সোমালে ভিডিঅ' বনাবলৈ নিদিবি, ৰাস্তাত ভিডিঅ' বনাবলৈ নিদিবি, আমুকটো কিয় দিলি তামুকটো কিয় দিলি, বহুত কথা আছে, আপোনালোকক তথ্য সহকাৰে দিম মই সেইখিনি কথা দিছোঁ, আপোনালোকক তথ্য সহকাৰে দিম, মই কথা ক'বলৈ ভয় কৰা মানুহ নহয়, মোক কেছ দিয়ে কিবা দিয়ে দিয়ক, মই এতিয়াও কৈছোঁ যোনজনে কেছ দিব তেখেতৰ এড্ৰেছটো মোক দিয়ক, মই নিজেই হাজিৰ হৈ যামগৈ তাত, যদি তেখেতৰ সাহ আছে তেখেতে মোক নিজেই কওক যে মই নিজেই মই তেখেতে মোক এড্ৰেছটো দিয়ক মই নিজেই যাম, গতিকে যাম বুলি কৈছোঁ এইটো, আৰু বহুতকেইগৰাকীয়ে মোক কৈ তাৰপৰা শিৱসাগৰবাসীয়ে মোক ফোন কৰিছে বা মেছেজ কৰিছে, ফোন কৰা কথা বাৰু বাদ দিছোঁ, বহুতকেইগৰাকীয়ে মোক মোৰ কমেণ্টসমূহ চালে গম পাব শিৱসাগৰৰে আধা, শিৱসাগৰৰ আধা ভিউজাৰ মোৰ, গতিকে তেখেতসকলে যিখিনি পাইছে ওচৰৰ, আজি আহোঁতেও এগৰাকীয়ে ফোন কৰিছে, তেখেত গুৱাহাটীত থাকে, মানে আমাৰ বাৰ লগত কণ্টেক্ট কৰিছে আৰু বাৰ লগত কৈছে যে আমাৰ ঘৰৰ পৰা মাত্ৰ 2.5 কিলোমিটাৰ, আমি সেইফালেদি অহা যোৱা কৰোঁ কিন্তু আজিলৈকে মন্দিৰ ভাগত সোমোৱা নাই, তেখেত কিন্তু বহুত একদম বেলেগ পলিটিচিয়ান মানুহ, বেলেগ মানে তেখেত একদম এইটো ক্ষেত্ৰত বেলেগ আহেৰি আৰু মানে বহুতখিনি কৈছে, গতিকে সেয়া কি সেইখিনি কি মোক তাত ভিডিঅ' বনাবলৈ নিদিয়া কাৰণটো এটাই হৈছে, মই এতিয়াও কৈছোঁ জুলুঙাৰ মেকুৰীটো মই উলিয়াই দিলোঁহেঁতেন, আৰু ইতিমধ্যে তেখেতক জুলুঙাৰ মেকুৰী মই উলিয়াই দিলোঁ, প্ৰত্যুত্তৰ দিব নোৱাৰে, মই সোধা উত্তৰকেইটা তেখেতে দিবই নোৱাৰে, লাষ্টত এটা কথাই কৈছে মই আৰু নিৰ্মালী লোৱাত ব্যস্ত, তেখেতকনো কেনেকৈ লগ কৰিম, কৃষ্ণ কৃষ্ণ নিৰ্মালী লওঁতে কিমান মানুহ আছিলে, আৰু এই পিছত যে মোৰ পাছত যে যোনকেইজন ইউটিউবাৰ গৈছিলে তেখেতসকলে যাওঁতে যেতিয়া ভিডিঅ' বনাইছিলে তেতিয়া আপুনি নিৰ্মালী ভাগ দিয়া নাছিলে নেকি কওক, আৰু মোৰ প্ৰশ্নকেইটা আৰু আমাৰ ববিতা সিনহা বাইদেউৰ প্ৰশ্নকেইটা একেই, গতিকে আপোনাৰ যদি সাহ আছে উত্তৰটো দিয়ক মই কৈছোঁ, আৰু মই ছেকেণ্ড পাৰ্ট থাৰ্ড পাৰ্ট মই বনাই থাকিম,
দেই মই ভিডিও বনাই থাকিম, কোনোবাই সাপোর্ট করে করিব নালাগে। আর সাপোর্ট করা মানুহ বহুত আছে মোক, তেখেতক যেনেকে সাপোর্ট করা মানুহ আছে মোকো তেনেকে সাপোর্ট করা মানুহ আছে, তেখেতক যেনেকে নেগেটিভ কমেন্ট করা মানুহ আছে মোকো নেগেটিভ কমেন্ট করা মানুহ আছে, গতিকে একদম 50-50। গতিকে এইখিনিকে আপনাদের ওসর কলো, মই ভয় কেতিয়াও নকৰো, আপনাদের কৈছো কেতিয়াও ভয় নকৰো, ভয় নকৰো কাৰণে এনেকে আপনাদের ওসর মুক্ত কণ্ঠৰে দুআষাৰ কবলৈ মোক ভগবানে সাহ দিছে। আর এইখিনিকে কৈ এতিয়া মই আপনাদের ওসরপৰা বিদায় লবলৈ ওলাইছো। অজানিতে যদি আপনাদের কিবা অন্তৰত দুখ দি পেলাই কথা কৈছো তেনেহলে মোক আপনাদের মাফ কৰি দিবা। আর কাইলৈ আহি আছো আপনাদের মাজলৈ নতুন এটা ভিডিওৰ সৈতে, তার ভিডিওটো শেষ কৰাৰ আগত আৰু এটা আপনাদের কথা কওঁ। যদি আপনাদের মোক ভাল পাইছে মৰম দিব, আর যদি বেয়া পাইছে আপনাদের মোক লগে লগে ব্লক করব, মানে আনসাবস্ক্রাইব করে দিব, মোর ফলের এই অনুরোধ জানাইছো। গতি এইখিনিকে কয় আজি আপনাদের বিদায় লৈছো, বাই বাই, শুভরাত্রি।